हेलो एवरीवन, गुड इवनिंग एंड वेलकम बैक टू माय यूट्यूब चैनल। আপোনালোক সকলোকে মোৰ নতুন ব্লগ লৈ পুনৰবাৰ স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলোৰে খবৰ খাতি ভাল আৰু মোৰো ভালে বাৰু দেই। আৰু এতিয়া উলাইছো মানে ডিনাৰ কৰাকে, আমি ঘৰৰ গিতা উলাইছো ডিনাৰ কৰিবলৈ বুলি চাইলেন্ট প্লেন। মানে মই বোলো ব্লগ এটা ষ্টাৰ্ট কৰি দিওঁ, বহুত দিন ব্লগ শ্লগ বনোৱাও নাই, তাকে সেইকাৰণে ব্লগ এটা ষ্টাৰ্ট কৰি দিছোঁ আৰু আপোনালোকক দেখাম আৰু যি যি পাৰোঁ চাই থাকিব। তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো শেষলৈকে, আৰু কোনোবা যদি মোৰ চেনেলটোলৈ আজি নতুনকৈ আহিছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। কিন্তু আমি আহি পাই গ'লোহি, আমি আহিছোঁ দুলীয়াজানৰ 16 নম্বৰত থকা জে বি এছ ৰেষ্টুৰেণ্ট। দেখি চাগে নিশ্চয় চিনি পাইছে দুলীয়াজানত থকাসকলে জে বি এছে হয় বুলি। আৰু আমি এতিয়া অৰ্ডাৰ চৰ্ডাৰ দিলোঁ, তাৰপিছতে আপোনালোকক আকৌ লগ পাম। তাত যিহেতু ফুল ভলিউম দি একদম গান বজাই থোৱা আছিলে, সেইটো কাৰণেহে মই ভইচ অভাৰ দি দিছোঁ, নহ'লেতো কপিৰাইট লাগি যাব। ফাইনেলি অৰ্ডাৰ দি হৈ গ'ল, এতিয়া বহি আছোঁ আৰু কেতিয়া আহে। এয়া এতিয়া আমাৰ ফাৰ্ষ্ট অৰ্ডাৰটো আহি গ'ল। ফাৰ্ষ্ট আমি অৰ্ডাৰ দিছিলোঁ চিকেন তেন্দুৰী, মানে জে বি এছ স্পেচিয়েল চিকেন তেন্দুৰী বোলে এইটো। তো স্পেচিয়েলটোকে দি দিয়ক বুলি ক'লোঁ আৰু, মায়ে যিহেতু খাই তেন্দুৰী বহুত ভাল পায়, সেইটো কাৰণে আমি তেন্দুৰী আৰু ক'ল্ড ড্ৰিংকছ ফাৰ্ষ্ট বোলো খাই লওঁ ষ্টাৰ্টাৰ হিচাপে। তাৰপিছত আহিব মেইন কৰ্চটো। এতিয়া খাই আপোনালোকক জনাই আছোঁ কেনেকুৱা লাগিলে তেন্দুৰীটো খাই। তন্দুৰীটো দেখিতো বহুত টেষ্টি হ'ব যেন লাগিছে, ৰ'ব খাই চাওঁ, তাৰপিছত আপোনালোককো জনাই আছোঁ। তন্দুৰীটো মানে মই ইয়াত এবাৰ ফাৰ্ষ্ট ট্ৰাই কৰিছোঁ, বহুতবাৰ আহিছোঁ যদিও জে বি এছ ৰেষ্টুৰেণ্ট, এবাৰহে ফাৰ্ষ্ট ট্ৰাই কৰিলোঁ। বহুত টেষ্টি হয় মানে তন্দুৰীটো, আপোনালোকে আহিলেও ট্ৰাই কৰি চাব পাৰে, বহুত টেষ্টি। এইফালে এতিয়া আমাৰ মেইন কৰ্চ আহি গ'ল, টোপোলা ভাত, মাছ আৰু পৰ্ক ড্ৰাই ফ্ৰাই এইফালে আছে, আৰু এইফালে আছে পৰ্ক বইল। মাছটো হৈছে মাৰ কাৰণে, মায়ে যিহেতু পৰ্ক নাখায়। এতিয়া জলে জলিকে টেষ্ট কৰি আপোনালোককো ইয়াৰ ৰিভিউটো দি আছোঁ। আৰু এতিয়া ইয়াৰ টোপোলা ভাতৰ যদি ৰিভিউটো মই আপোনালোকক দিবলৈ যাওঁ, টোপোলা ভাতটো খাই একদমেই বেয়া লাগিলে, কাৰণ টোপোলা ভাত খোৱা যোনটো চাউল মেইন সেইটো নহয়েই চাউল, ভাতটো বহুত ডাঙৰ ডাঙৰ আছিলে, একদমেই বেয়া লাগিলে। তো পৰ্ক বইলটো মোৰ ইমান ভাল নালাগিলে, পৰ্ক বইলটো ভেজ চেজ বহুত কিবা কিবি দিয়া আছিলে। পৰ্ক বইলটো মেইনলি মই বহুত চিম্পলকৈহে ভাল পাওঁ, পৰ্ক মানে বইলটো যোনটো, ড্ৰাইটো বাৰু ভালেই আছিলে পৰ্ক ড্ৰাইটো, আৰু মাছটোও ভাল আছিলে, কিন্তু টোপোলা ভাতটো একদম মানে টেষ্টলেছ আছিলে বুলি ক'ব লাগিব। আৰু অনেষ্ট ৰিভিউটো আপোনালোকক দি দিছোঁ আৰু, তাকেই জনাই দিলোঁ আপোনালোকক কেনেকুৱা লাগিলে খাই। ইয়াৰ টোপোলা ভাতৰ টেষ্টটো সদায় একেই নে কেতিয়াবা কিজানি ভালো হ'ব পাৰে তাকো মই নাজানো, কিন্তু মই যোৱা দিনটোত মানে যেনেকুৱা লাগিলে খাই তাকে আপোনালোকক অনেষ্ট ৰিভিউটো মই জনাই দিছোঁ। এতিয়া খাই বৈ আমি ঘৰলৈ যাবলৈ ওলাইছোঁ আৰু, ভাবিছোঁ আজি ভিডিঅ'টো মই ইমানখিনিতে শেষ কৰি দিওঁ। ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে জনাব, যদি ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আকৌ লগ পাম নেক্সট ভিডিঅ'ত। বাই বাই, গুড নাইট, টেক কেয়াৰ।